Hi everyone, Moon Media Azure ka notun te video le hokolo ke sagotom janaisu. Aji amar ghorot amar bhagintur birthday. He birthday upolokhe okoman ayojon kora hoise. Tate okoman video kore apnalokok dekhan boli bhabisu. Amar birthday boy sob kam kori ase, ghoror kam hokolo kori ase birthday boy tia. Eya heya ei ki koy music system thik kori ase sob birthday boy koribo laga hoise ar mama ke. Jate kori ase sob. Mama ke pura decoration koriyese. Oh, mama ke sob decoration koriyese. Birthday boy gotei balloon salon bilak logaise. Sob nije nije koribo laga hoise. Eya horai dia hoise amar. Aji birthday upolokhe horai dia hoise gokhai ghorot. Prothom horai khon main no. Tar pichot baki aru. Birthday bole kole aru horai khone main. Ekhon horai dia hoise mandirot. তারপিছত আর পাইতে এটা মানুহ আহিব আৰম্ভ কৰিব তাৰপিছত আৰু দেখাই থাকিম চাই থাকিব এয়া বাইদে উপলক্ষে ঘৰটো সজোৱা হৈছে এয়া মিউজিক সিস্টেম আনি আছে লগাব এতিয়া এই বেলুন চেলুন লগোৱা হৈ গৈছে বাইদে বয় আৰু মামাকে এইবোৰ সব সজাইছে বেলুন চেলুনবিলাক লগাইছে এটা এই মিউজিক সিস্টেম বার্থডে বয় বেলুন ফুলাই আছে নিজের বেলুন নিজে ফুলাই আছে নিজের বার্থডে নিজে ফুলাই আছে এয়া দাইল এয়া মাছৰ আঞ্জা হৈ আছে মায়ে পানী দি থাকিব কৈ আছে মানুহ বেছি হ'ব পানী ঢালি থাকিব দিছে এয়া চিকেন এই কিবা মাছৰ টেঙা তৰকাৰী হ'ব এইফালে গৰম পানী উতলি আছে এই বনাই আছে তাৰমানে গোটেইখিনি হোৱা নাই এয়া মানে আমাৰ বাৰ্থডেৰ আৰম্ভণিখিনি এয়া আমাৰ ঘৰৰ আজি এইখিনি পোলাও বনাব এয়া পোলাও পনীৰ আলহীৰ কাৰণে মাছ মাংস পনীৰ গোটেইখিনি হৈছে কিন্তু আমাৰ আজিও সেই নিৰামিষে সেই তাকে বৃহস্পতিবাৰ জানুৱাৰীৰ প্ৰথম দিনাই আমাৰ এই উৰুকাৰ দিনা বৃহস্পতিবাৰ পৰিছিল সেই যি বছৰটো নিৰামিষ লাগিছে সেই এতিয়ালৈকে আমাৰ যিমান পৰ্ব চৰ্ব চলি আছে এতিয়ালৈকে এই নিৰামিষতে গৈ আছে আৰু গম পাইছে নহয় আপোনালোকে আপোনালোকে আশীৰ্বাদ কৰিব বাবুৰজন যে ভৱিষ্যত জীৱনটো উজ্জ্বল হয় আমাৰ বাৰ্থডে বয়ৰ কাৰণে শৰাই দিয়া হৈছে কিন্তু আমাৰ বাৰ্থডে বয় এই প্ৰসাদ চসাদ নাখায় এইবোৰ এইবিলাক বস্তু সি নাখায় সি এনে খুৱাই এক্টিংহে কৰিছে দুটামান এনেই মুখত দিছে আবা
Last of Bondi, I don't time on I face. I'm going to go to the office. I'm going to go to the hospital.